চাকৰি জীৱনত দ্বিতীয়বাৰৰ বাবে পৰীক্ষাত বহিবলগা হ'ল যোৰহাটৰ মণ্ডল আৰু কানুন গুহসকল। বিগত সময়ছোৱাত যোৰহাট জিলাৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়সমূহে বহু কেলেংকাৰী তথা অনিয়মৰ বাবে সংবাদ শিৰোনাম দখল কৰি আহিছে। অৱশেষত ৰাজহ বিভাগৰ এই কাৰ্যালয়কেইটাৰ কিছু সংস্কাৰৰ ব্যৱস্থা হাতত ল'লে যোৰহাটৰ উপায়ুক্ত নাৰায়ণ কোঁৱৰে। মণ্ডলসকলে প্ৰায়ে খেলিমেলি কৰি অহা বিষয়সমূহৰ ওপৰত এক প্ৰশিক্ষণ অনুষ্ঠিত কৰিলে উপায়ুক্তগৰাকীয়ে, আৰু তাৰ পিছতে অনুষ্ঠিত কৰিলে এক পৰীক্ষাৰ। যোৰহাট জিলাৰ উপায়ুক্ত মহোদয়ে দুদিনীয়াকৈ আমাৰ মণ্ডল কানুনগুৰুসকলক ট্ৰেইনিং দিছিলে, আৰু দুদিনীয়া ট্ৰেইনিঙৰ পাছত তিনি নম্বৰ দিনা পৰীক্ষা পাতিলে। শুকুৰবাৰে মুঠ 50 নম্বৰৰ এই বিশেষ পৰীক্ষাত অৱতীৰ্ণ হয় যোৰহাটৰ আটাইকেইটা ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ মণ্ডল আৰু কাননগুসকল। আনহাতে এই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ লাভ কৰিব লাগিব 52% নম্বৰ। এই পৰীক্ষাত অনুতীৰ্ণ হ'লে মণ্ডলসকল সন্মুখীন হ'ব লাগিব দৰমা বন্ধকে ধৰি অনুশাসনমূলক ব্যৱস্থাৰ। আনহাতে 100% নম্বৰ লাভ কৰাসকলে লাভ কৰিব বিশেষ পুৰস্কাৰ। আমি কিছুমান কামৰ ক্ষেত্ৰত যিখিনি জানিলেও এতিয়া আমাৰ সোঁৱৰণি হৈছে, আমি ভালধৰণে কৰিবৰ কাৰণে উদগনি দিছে, আৰু প্ৰশিক্ষণটো ভালধৰণে দিছে আমাৰ অতিৰিক্ত উপায়ুক্ত মহোদয় আছে। উপায়ুক্তগৰাকীৰ এই পদক্ষেপক আদৰণি জনাইছে বহুজনে। মণ্ডলসকলেও এই প্ৰশিক্ষণ আৰু পৰীক্ষাৰ ফলত বহু বিষয় নতুনকৈ জানিবলৈ সক্ষম হোৱা বুলি মত প্ৰকাশ কৰিছে। যোৰহাটৰ পৰা কেমেৰাৰ পূৰ্ণ বিকাশৰ সহযোগত গৌতম বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।